নমস্কাৰ প্ৰীতি আৰু সম্ভাষণ জনাই মই গীতালে আপোনালোক সদৌতিকে আন্তৰিক স্বাগতম জনাইছো আজিৰ এই বিশেষ অনুষ্ঠানৰ মাজলৈ প্ৰিয়দৰ্শক আজিৰ এই অনুষ্ঠানত আমি আলোচনা কৰিম সামাজিক ন্যায় আৰু সবলীকৰণ সম্পৰ্কে আৰু এই সম্পৰ্কে আলোচনা কৰিবলৈ ষ্টুডিঅ'ৰ মজিয়ালৈ আমি আমন্ত্ৰণ জনাই আনিছো মুকেশ চন্দ্ৰ চাহু ডাঙৰীয়া তেখেত হৈছে প্ৰধান সচিব সামাজিক ন্যায় আৰু সবলীকৰণ বিভাগ আছে কিশোৰ ঠাকুৰীয়া সঞ্চালক সামাজিক ন্যায় আৰু সবলীকৰণ সঞ্চালকালয় অসমৰ মাজলৈ প্ৰিয়দৰ্শক আপোনালোকে যিহেতু এই অনুষ্ঠানৰ পোনপটীয়া সম্প্ৰচাৰ চাই আছে গতিকে আজিৰ বিষয় সন্দৰ্ভত যদি আপোনালোকে কিবা জানিবলৈ বিচাৰে বা কথা পাতিবলৈ বিচাৰে বা প্ৰশ্ন কৰিবলৈ বিচাৰে তেন্তে টেলিফোনযোগে আমাৰ সৈতে পোনপটীয়াভাৱে কথা পাতিব পাৰে মই ফোন নম্বৰকেইটা কৈ দিছো আপোনালোকে ততালিকে টুকি লওক আমাৰ ফোন নম্বৰ হৈছে নাইন ফ'ৰ থ্ৰী ফাইভ জিৰ' ফ'ৰ ডাবল ছেভেন ফ'ৰ ছেভেন নাইন এইট ছিক্স ফ'ৰ ট্ৰিপল এইট এইট নাইন ওৱান নিশ্চয় আপোনালোকে টুকি লৈছে আমাৰ টিভি চেটৰ স্থ্ৰীণতো আমাৰ ফোন নম্বৰ গৈ আছে গতিকে পলম নকৰি আপোনালোকে সাজু হওক আপোনালোকৰ প্ৰশ্ন লৈ আৰু আমিও আগবাঢ়িছো আমাৰ আলোচনাৰ মাজলৈ সামাজিক ন্যায় আৰু সবলীকৰণ এই বিভাগ এই বিভাগটো আচলতে কি আৰু এই বিভাগৰ অন্তৰ্ভুক্ত মোৰ নমস্কাৰ ছচিয়েল জাষ্টিছ এণ্ড এম্পাৱাৰমেণ্ট বিভাগ আমাৰ চৰকাৰে নতুনকৈ গঢ়ি তুলিছে আৰু এই বিভাগটো যথেষ্ট ইম্পৰ্টেণ্ট কিয়নো এই বিভাগৰ জৰিয়তে আমি যিমান আমাৰ ছচাইটিৰ ভেলাৰেবল ছেকচন আছে তেওঁলোকৰ চোৱা চিতা এম্পাৱাৰমেণ্ট এইবিলাক আমি কৰো ইয়াৰ অন্তৰ্গত দুটা ডাইৰেক্টৰেট আছে আৰু দুটা ডাইৰেক্টৰেট দুধৰণৰ কাম কৰে মই চমুকে কথাটো কৈ দিওঁ এটা আমাৰ ডাইৰেক্টৰেট হ'ল ডাইৰেক্টৰেট অফ ৱেলফেয়াৰ অব শ্বেডিউল কাষ্ট এণ্ড বেকৱৰ্ড ক্লাছে এই ডাইৰেক্টৰৰ জৰিয়তে আমি শ্বেডিউল কাষ্ট আৰু আদাৰ বেকৱৰ্ড ক্লাছেছ তেনেকুৱা যিসকল ভনৰেবল ছেক্সন আছে তেওঁলোকৰ এম্পাৱাৰমেণ্ট আৰু ছ'চিয়েল জাষ্টিছৰ বিষয়ে কাম কৰোঁ আৰু লগতে আমাৰ আৰু এটা ডাইৰেক্টৰেট আছে যিটো আমি ডাইৰেক্টৰেট অব ছচিয়েল জাষ্টিছ এণ্ড এম্পাৱাৰমেণ্ট বুলি কওঁ তাৰ জৰিয়তে আমি কেইবাটা অনান্য ভাৰবল ছে ছে ছেকশনৰ ওপত কাম কৰোঁ যেন পাৰ্চনছ উইথ ডিচএবিলিটি আৰু আমাৰ ট্ৰাঞ্চজেণ্ডাৰ ছিনিয়ৰ চিটিজেন ৰিহেবিলিটেশ্যন অব ড্ৰাগ এডিক এইবিলাক যিবিলাক বস্তু মেণ্টেলি ৰিটাৰ্ডেড পাৰ্চনছ এইবিলাক কামটো আমি ডাইৰেক্টৰেট অব ছচিয়েল জাষ্টিছ এণ্ড এম্পাৱাৰমেণ্ট তাৰ জৰিয়তে কৰোঁ চ' বিভাগত এই মূল বিষয়বস্তু এইবিলাক আমি কৰোঁ যিহেতু ইয়াতে জ্যেষ্ঠ নাগৰিকৰ এই বিষয়টো আনিছে গতিকে আপোনাৰ পৰা জানিবলৈ বিচাৰিছো যে জ্যেষ্ঠ নাগৰিকসকলৰ পুনৰ সংস্থাপন বা আপোনাৰ সবলীকৰণ এনেকুৱা ধৰণৰ ব্যৱস্থা আপোনালোকৰ এই বিভাগটোত আছে নেকি বা আপোনালোকে কি কৰে জ্যেষ্ঠ নাগৰিকসকলক লৈ পেলাই প্ৰথমতে মই দূৰদৰ্শনৰ সকলো দৰ্শকবিন্দ্ৰ শুভ সন্ধিয়া নমস্কাৰ জনাইছো আমাৰ সামাজিক ন্যায় আৰু সবলীকৰণ সঞ্চালকালয়ৰ অধীনত জ্যেষ্ঠ নাগৰিকসকলৰ কল্যাণৰ কাৰণে কিছুমান আঁচনি আমাৰ আছে বিশেষকৈ চেতনা বুলি আমাৰ এটা আমাৰ স্কীম এটা আছে যাৰ জৰিয়তে আমি বিভিন্ন ৰাইজৰ মাজত সজাগতা বৃদ্ধিৰ কাৰণে আমি প্ৰচেষ্টা হাতত লওঁ স্পেচিয়েলি আপোনালোকে জানেই যে ষাঠি বছৰৰ উৰ্ধৰ যিখিনি লোক আছে তেখেতসকলৰ বিভিন্ন ধৰণৰ নিজৰ নিজৰ সমস্যা আছে যিবিলাক ধৰক মেডিকেল সমস্যা আছে স্বাস্থ্যজনিত কিছুমান সমস্যা আছে সেই সমস্যাবিলাক আপোনাৰ হয় ডাঙৰীয়া আমি কথা আকৌ পাতিম এই বিষয় সন্দৰ্ভত আমাৰ ফোন কলিঠি আহিছে আমি ধৰি লৈছো হেল্ল' আপুনি কোনে কৈছে আৰু আপোনাৰ প্ৰশ্নটি আমাক জনাওক হয় মই প্ৰসন্ন কুমাৰ বৰঠাকুৰ হয় অসম জ্যেষ্ঠ নাগৰিক সন্মিলনৰ মোৰ প্ৰধান সম্পাদক হয় প্ৰশ্নটো হ'ল আমাৰ যিজন কনচাৰ্ণ মিনিষ্টাৰ মাননীয় মন্ত্ৰী পীযুষ হাজৰিকা ডাঙৰীয়াকৈ আমাৰ যোৱা দহ ছেপ্টেম্বৰ দিনাখন আমাৰ আলোচনা হৈছিলে আমাৰ এটা প্ৰতিনিধি দলৰ লগত সেই প্ৰতিনিধি দলৰ লগত আলোচনা হোৱাৰ এতিয়াও আমাৰ দুয়োজন আছিলে উপস্থিত এতিয়াও ইয়াত থকা দুজন বিষয়া উপস্থিত আছিলে তাত কিন্তু এখন মাইন এতিয়ালৈকে পোৱা নাই য'ত আমাৰ এমাহৰ ভিতৰত অৰ্থাৎ ছাব্বিছ আগষ্টৰ ভিতৰত আমাক মন্ত্ৰীয়ে প্ৰতিশ্ৰুতি দিছিলে যে এই যিটো আমাৰ কনচাৰ্ণ ডিপাৰ্টমেণ্ট পাঁচটা ডিপাৰ্টমেণ্ট আমাৰ লগত জড়িত আছে সেই ডিপাৰ্টমেণ্ট পাঁচটাৰ লগত আমাৰ মুখামুখি কথা পতাই দিব আৰু আমাক এটা পাৱাৰ পইণ্ট প্ৰেজেণ্টেশ্যনৰ সুবিধা দিব হয় ধন্যবাদ মই কৈ দিওঁ এই বিষয়ে এইটো আমাৰ বিভাগীয় ফালৰ পৰা বিভিন্ন ধৰণৰ মিটিং তেনেকুৱা হয় আৰু ছিনিয়ৰ চিটিজেনসকলৰ লগত সিদিনা মিটিং হৈছিল আৰু তাতে আমি আলোচনা কৰিছো যিহেতু চিনিয়ৰ চিটিজেনৰ বিভিন্ন ইছ্যু ধৰক আমাৰ হেল্থ ডিপাৰ্টমেণ্ট আৰু কিছুমান এডুকেশ্যন ডিপাৰ্টমেণ্ট তেনেকুৱা বিভিন্ন বিভাগৰ লগত জড়িত হয় আৰু এইবিলাকৰ যদি আমি সমাধান কৰিব বিচাৰোঁ তেতিয়া এই বিভাগ বিলাকৰ লগত আমাৰ মিলি পেলাই কৰ্ডিনেটেড মেডাৰত এইবিলাক কাম কৰা কৰিবই লাগিব তেতিয়াহে আমাৰ যি আমাৰ এচিভ কৰিব বিচাৰিছো আমি কৰিব পাৰিম আর এই বিষয়ে আমি আলোচনা এই দিন আলোচনা করেছিলো আমি এটা সিদ্ধান্ত লো যে আমার যে সিনিয়র সিটিজেন ফল একটা পাবার পয়েন্ট প্রেজেন্টেশন বনয়া যাব আর তাতে গোটে ইস্যুবিল কোন কোন ডিপাৰ্টমেণ্টৰ কি কি ইস্যু আছে সেবিলা তাতে থাকিব আর এই পয়েন্ট প্রেজেন্টেশন এই বস্তুটো পালে আমি এই বিভিন্ন বিভাগৰ বিভাগের বস্তুবিল জড়িত হব আমি

সেইটো ঘটনা হৈছে কি আমাৰ কিছুমান খুব আছে এইটোৱেই প্ৰথম যিটো আমাৰ বেংকৰ যিটো ফেচিলিটি আছিলে আগতে ধৰক লাইটৰ বিলত আমাৰ তাত জ্যেষ্ঠ নাগৰিক এটা কাউণ্টাৰ আছিলে এতিয়া সেইটো কাউণ্টাৰটো নাই কাউণ্টাৰ খিলেপেক বন্ধ কৰি দিছে তাৰপিছত আপোনাৰ যিটো আমাৰ থাৰ্টি পাৰ্চেণ্ট ৰেলৱে ফেয়াৰ আছিলে এক হেৰি আছিলে সেইটো উঠাই দিলে কভিডৰ বাহানা দেখুৱাই পেলাই চৰকাৰে কেন্দ্ৰীয় চৰকাৰে সেইটো দেই আৰু আছাম অসম চৰকাৰে যিটো এছ টি চিত ফিফটি পাৰ্চেণ্ট ৰেহাই দিছিলে এইচ টি চিত ভ্ৰমণ কৰিলে কিন্তু তাতো আপোনাৰ এইচ টি চি পাছ নায়ে আছিল পাবলৈ নায়েই মই যদি এটা যোৰহাটলৈ যাওঁ কিন্তু মই শিৱসাগৰলৈ টিকট কাটিব শিৱসাগৰ কাৰণ যোৰহাটত কাউণ্টাৰ নাই আজি বুলি কথা একেটাই হ'ল মই শিৱসাগৰত যিটো ফেয়াৰ সেইটো সেইটো থাকিলে গতিকে আৰু এটা কথা যিটো জ্যেষ্ঠ নাগৰিকৰ যিটো পেঞ্চন দিয়ে দুশ পঞ্চাছ টকা

তেওঁ তেনেকুৱা ধৰণৰ যি মানুহৰ কাৰণে দিয়া হৈছে সেইটো আমাৰ বিভাগে এইটো ৰূপায়ণ নকৰে এইটো পি এন আৰ ডি অৰ্থাৎ পঞ্চায়ত আৰু ৰুৰেল ডেভেলপমেণ্টে কৰে সেই কথাটো আমাৰ ইতিমধ্যে যিখন আমাৰ আগতীয়া মিটিং হৈ গৈছে সেই মিটিঙতো এই কথাটো আমাৰ আলোচনা হৈছে আমি নিশ্চয় চেষ্টা কৰিম যাতে আমি যিটো সময়ৰ নিদ হিচাপে যাতে আমি এইটো বৃদ্ধি কৰিব পাৰো নিশ্চয় ডাঙৰীয় জ্যেষ্ঠ নাগৰিকসকলৰ বিভিন্ন ধৰণৰ সমস্যা থাকে গতিকে আপোনালোকৰ বিভাগটোৱে এই ধৰণৰ লোকসকলৰ সুবিধাৰ্থে কেনেধৰণৰ পদক্ষেপ গ্ৰহণ কৰে একচুৱেলি আমাৰ যিটো সঞ্চালকালয় আছে তাৰ অধীনত আমাৰ চিনিয়ৰ চিটিজেন কাউন্সিল বুলি এটা কাউন্সিল আছে পৰিষদ এখন আছে সেই পৰিষদে বিভিন্ন ধৰণৰ প্ৰচেষ্টা হাতত লৈছে আমাৰ জৰিয়তে লৈছে বা তেওঁলোকে নিজাববীয়াকৈ লৈছে হয় তাত চেতনা বুলি এটা আমাৰ স্কীম আছে যাৰ দ্বাৰা আমাৰ এই এই যোৱাবাৰ প্ৰায় এঘাৰখন জিলাত আমি সাংমুৰি পেলাই আমি সজাগতা শিবিৰ পাতিছিলোঁ আৰু কি কি ধৰণৰ সা সুবিধা আছে অকলটো পেঞ্চনটোৱে নাই আৰু বেলেগ বেলেগ যিবিলাক কেন্দ্ৰীয় চৰকাৰৰ বেছিভাগে আমাৰ কেন্দ্ৰীয় চৰকাৰৰ দ্বাৰা স্পনচৰ কৰা আমাৰ স্কীমছ আছে সেইবিলাকৰ বিষয়ে আমাৰ কৈছিলোঁ আৰু ইয়াত যিজন অধ্যক্ষ আছে আমাৰ ডক্টৰ প্ৰদীপ ঠাকুৰীয়া ডাঙৰীয়া তেখেতে যথেষ্ট পুৰ এক্টিভ আৰু খুব ভাল ধৰণে কাম কৰি আছে মই আগতে উল্লেখ কৰিছিলোঁ যে জেৰেট্ৰিক যিটো আমাক স্বাস্থ্য সম্পৰ্কত যিটো বৃদ্ধ লোকসকলৰ বাবে বা ছিনিয়ৰ চিটিজেনসকলৰ কাৰণে যিটো জেৰেট্ৰিক কেয়াৰ লাগে বা বেলেগ ধৰণৰ এটা ব্যৱস্থা লাগে তাত মাল্টিপল বেমাৰ তেওঁলোকৰ হয় গতিকে জেৰেট্ৰিক কেয়াৰৰ কাৰণে আমাৰ মেডিকেল কলেজ কেইখনত কৰা হৈছে আৰু সেইটো যথেষ্ট নহয় তথাপিতো আৰম্ভণি কৰা গৈছে আৰু আমি এই ক্ষেত্ৰত এটা প্ৰচেষ্টা ল'ম বুলি ভাবি আছো যে আমি কেপাচিটি বিল্ডিং কৰিম অৰ্থাৎ জেৰেটিক কেয়াৰৰ বিষয়ত যিমান জিলাসমূহত ডিষ্ট্ৰিক্ট হস্পিটেল আছে বা ছাব ডিভিজনেল হস্পিটেল আছে তেখেতসকলৰ ডক্টৰখিনিক আনি এদিন বা দুদিনৰ কাৰণে আমি জেৰেটিক কেয়াৰৰ সম্পৰ্কত তেখেতসকলক আমি প্ৰশিক্ষণ দিম যাতে তেওঁলোকে এইটো কেপাচিটি বিল্ডিং হৈ যায় কাৰণ গোৱালপাৰা মানুহ এজন বা ধুবুৰীৰ মানুহ এজন বা তেজপুৰৰ মানুহ এজনো আমাৰ ওচৰলৈ নাই হয় তেওঁলোকে ডাইৰেক্টলি তাতে চিভিল হস্পিটেললৈ যাব বা ছাব ডিভিজনে হস্পিটেললৈ যাব যে তেখেতৰ বেপাৰ আছে

আমাৰতো কি বুলি কয় আপোনাৰ জ্যেষ্ঠ নাগৰিকসকলৰ কাৰণে বা যিসকলৰ কেও কিছু চোৱা চিতা কৰা মানুহ নাই তেওঁলোকৰ কাৰণে আমাৰ অল্ড এজ হোম আছে কিন্তু চৰকাৰৰ মূল উদ্দেশ্যটো সেইটো নহয় চৰকাৰৰ মূল উদ্দেশ্যটো হ'ল যে আমাৰ প্ৰণাম প্ৰণাম বুলি এখন আইন ইতিমধ্যে ইমপ্লিমেণ্ট কৰিছে প্ৰণাম আইনখনৰ অধীনত প্ৰত্যেকজন কৰ্মচাৰীক আমাৰ পাঁচ লাখ কৰ্মচাৰী আছে আমাৰ অসম চৰকাৰৰ সেই পাঁচ লাখ কৰ্মচাৰীয়ে বাধ্যতামূলকভাৱে তেওঁলোকৰ পিতৃ মাতৃক সেৱা কৰিব লাগিব যদি নকৰে যদি অভিযোগ পায় এই আইনৰ অধীনত তেওঁৰ চেলাৰী দহ শতাংশ তেখেতসকললৈকে দিয়া হয় বা যিটো অল্ড এজ হোমত থাকিব তেওঁলোকক তাতে এইটো ক্ষতিপূৰণ দিয়া চাহ ডাঙৰীয়া আপুনি কৈছিলে যে ইয়াৰ আন এটি বিষয় হৈছে আমাৰ শাৰীৰিকভাৱে সক্ষম যিসকল নহয় জানো আমি যাক আমি দিব্যাংগ বুলিও ক'ব পাৰো গতিকে এনেধৰণৰ লোকসকলৰ কি ধৰণৰ কি ধৰণৰ পদক্ষেপ ডি বিষয়ে অহাৰ আগতে আৰু দুটা চিনিয়ৰ চিটিজেনৰ কথাটো কৈ দিওঁ যে আপুনি যদি চিনিয়ৰ চিটিজেনৰ মূল বিষয়বস্তুটো চাই এইটো এটা কৰ্ডিনেটেড এপ্ৰচ হ'লেহে কামবিলাক হ'ব যেতিয়া ফোন ইন লাইনত শুনিছে কিছুমান ট্ৰান্সপৰ্টৰ লগত কথাটো জড়িত হয় কিছুমান হেল্থৰ লগত জড়িত হয় কিছুমান এডুকেশ্যনৰ কিছুমান পাৱাৰ ডিপাৰ্টমেণ্ট কৈছে যে লাইন বেলেগ লাইন এতিয়া তো এইকাৰণে ইয়াতে আমি কৰ্ডিনেটেড উইথ সব ডিপাৰ্টমেণ্টক লৈ পেলাইহে মূল কামবিলাক কৰিব লাগিব আৰু এটা আপুনি কথা সুধিছিল ৰিগাৰ্ডিং এই চিনিয়ৰ যি এবল চিটিজেন ফৰ ৰিম্প্লয়মেণ্ট ইণ্ড ডিগনিটি তাৰ ওপৰতে কথা যে যদি ধৰক কোনোবা আমি নৰ্মেলি ছিক্সটি ইয়াৰ্চত ৰিটায়াৰ কৰি যায় বা এতিয়া কাম নাথাকে কিন্তু হয়তো সি শাৰীৰিকভাৱে বা মানসিকভাৱে এতিয়াও এক্টিভ আছে তেনেকুৱা মানুহসকলৰ কাৰণে যদি তেওঁলোকে ৰি এম্প্লয়মেণ্ট বিচাৰে তেওঁলোকৰ কাৰণেও এটা পৰ্টেল বনোৱা আছে যিট বুলি কয় গভ ইন তাতে যিসকলে বিচাৰে যে আমি কাম কৰিম আৰু যিসকলে বিচাৰে যে মোক কাম ল'ম তেনেকুৱা এমপ্লয়াৰ আৰু এমপ্লয়ী তেওঁলোকে দুটাই ৰেজিষ্টাৰ কৰি পেলাই এই সুবিধাটো ল'ব পাৰে যিহেতু প্ৰশ্নটি আমাক জনাব নাম মোৰ নাম ৰীতা বেজবৰুৱা জ্যেষ্ঠ ধন্যবাদ আপোনাৰ প্ৰশ্নৰ বাবে চাহু ডাঙৰীয়া আমি যিহেতু এই সম্পৰ্কে কথাই পাতি আছিলোঁ অলপ বিশদভাৱে জনালে নিশ্চয় উপকৃত হ'ব এইটো হেল্প লাইন আছে সেইটো গভমেণ্ট অফ ইণ্ডিয়াৰ আণ্ডাৰত বস্তুটো চলি আছে এইটো আমি ইয়াতে প্ৰায় এক বছৰতকে বেছি হ'ল আমি এইটো ইয়াতেও লঞ্চ কৰিছিলোঁ আৰু বস্তুটো এতিয়াও চলি আছে কিন্তু যিহেতু ইয়াৰ মেনেজমেণ্টটো কেতিয়াবা চেঞ্জ হয় তো ট্ৰানজেকশ্যন পিৰিয়ডটো থাকে সেই ট্ৰানজেকশ্যন পিৰিয়ডত কিছুমান তেতিয়া লিমিটেড ইউজ হয় কিন্তু বন্ধ হোৱা নাই আৰু এইটো স্কীমটো শাৰীৰিক সম্পৰ্কে হয় দিব্যাংগ বা আমি যিটো পাৰ্চন উইথ ডিচএবিলিটি বুলি কওঁ তেওঁলোকৰ কাৰণে আমাৰ বিভাগটো যথেষ্ট কাম কৰে আৰু আকৌ

তাৰ বাহিৰেও আমাৰ কিছুমান স্কুল চলে আমি কিছুমান কলেজকৈ ছাপৰ্ট কৰো যিবিলাক স্পেচিয়েল স্কুল য'ত নেকি এনেকুৱা ল'ৰা ছোৱালীয়ে পঢ়ে যিবিলাক অলপ শাৰীৰিকভাৱে তেওঁলোকৰ ফোন কল আহিছে আমি ধৰি লৈছো হেল্ল' আপুনি কোনে কৈছে আৰু আপোনাৰ প্ৰশ্নটোৱেই আমাক জনাওক হেল্ল' হয় শুনিছো আপোনাৰ প্ৰশ্নটি আমাক জন আপুনি প্ৰশ্ন কৰাৰ আপোনাৰ টিভি চেটৰ ভলিউমটো অলপ কমাই লওক তেনে কৰিলে আপোনাৰ প্ৰশ্নটি আমি ভালকৈ শুনিমটো কমাই দিয়কচোন কৈছো শ্ৰী মালাশ্ৰী লস্কৰ বৰা হয় মই সুধিব বিচাৰিছো যে এক অক্টোবৰ তাৰিখটো আমাৰ জ্যেষ্ঠ নাগৰিকৰ দিৱস হিচাপে পালন কৰা হয় এতিয়া এইবাৰ আপোনালোকৰ এইটো আমাৰ চেণ্ট্ৰেলি গুৱাহাটীত পতাৰ কথা আছিলে এতিয়া ইয়াৰ পিছত আপোনালোকে জিলা ভিত্তিত পাতিব নে পঞ্চায়ত ভিত্তিত পাতিব হয় ধন্যবাদ আপোনাৰ প্ৰশ্নৰ বাবে চাহৰিয়া আমাৰ এইটো মনত আছে আমাৰ এক যিটো আপুনি ক'লে এক তাৰিখে যিটো আমাৰ ইণ্ডিয়ান চিনিয়ৰ চিটিজেন ডে হয় তাক আমি সদায় কেন্দ্ৰীয়ভাৱে আমি ইয়াত পালন কৰোঁ যোৱা বছৰো ইয়াতে আমাৰ শংকৰদেৱ কলাক্ষেত্ৰত পালন কৰা হৈছে আৰু ইয়াতে আগভাগ লয় আমাৰ যিখন আমাৰ ছিনিয়ৰ চিটিজেন কাউন্সিল আছে এই কাউঞ্চিলৰ পৰা আগভাগ লয় আৰু এইটো এটা আমাৰ মেণ্ডেটৰীৰ নিচিনাই যে আমাক আমি আৰ্থিকভাৱে সাহায্য দিওঁ বা নিদিওঁ প্ৰত্যেকখন জিলাতে ডিষ্ট্ৰিক্ট ছচিয়েল ৱেলফেয়াৰ অফিচাৰ আৰু ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনৰ সহযোগত প্ৰত্যেক জিলাতো এনেকৈ সেই দিনটো ছেমিনাৰ হওক বা বিভিন্ন ধৰণৰ আঁচনি সম্পৰ্কে হওক বা চিকিৎসা শিবিৰ হওক হেল্থ কেম্প এনেকুৱা ধৰণৰ কামবিলাক কৰে গতিকে আমিও এইবাৰো আমি ইয়াতে কেন্দ্ৰীয়ভাৱে পালন কৰিম চাহৰি আমি কথা পাতি আছিলোঁ দিব্যাংগসকলক লৈ দিব্যাংগ যেনেকুৱা মই কলো যে তেওঁলোকৰ এটা আইনে আছে ৰাইট অফ পাৰ্চনছ উইথ ডিছেবিলিটি এক্ট আৰু এই এক্টৰ জৰিয়তে আমাৰ যিমান ডিচএবল্ড ব্যক্তি বা আমি দিব্যাংগজন বুলি কওঁ তেওঁলোকক কিছুমান অধিকাৰ দিয়া আছে আৰু এই অধিকাৰটো গোটেই এক্টটো আমি ৰূপায়ণ কৰাৰ চেষ্টা কৰোঁ আৰু তাতে যেনেকুৱা মই কৈছিলোঁ এটা আমাৰ আগতে ৰিহেবিলিটেশ্যন স্কীম আছিল এতিয়াও আছে সেইটোত আমি কাম কৰোঁ আমাৰ আগতে পেঞ্চন আছিল যিটো আজিকালি অৰ্ণদ গ'ল সেইটো আমি কৰি আছো তাৰ লগতে আমাৰ ৰিজাৰ্ভেশ্যনৰ বিষয়ে কাম কৰোঁ এক্সেচিবিলিটিৰ ওপৰত কাম কৰোঁ আৰু স্কুল আমি কিছুমান স্কুলৰ আমি চাৰু শিক্ষাৰ লগতো আমি টাই আপ কৰোঁ যে নৰ্মেল স্কুলবিলাকতো যিসকল স্পেচিয়েল নিড ষ্টুডেণ্ট থাকে তেওঁলোকৰ কাৰণে যেন প্ৰপাৰ্লি টেক কেয়াৰ কৰা যায় চ' তেনেকুৱা ধৰণৰ আমাৰ দিব্যাংগজনৰ ব্যক্তিৰ কাৰণে আমি কাৰ্য কৰোঁ আপোনাৰ ওচৰলৈ আহিছো যে বৰ্তমান আমাৰ সমাজখন বুলিয়ে নকওঁ গোটেই দেশখনৰ এক জ্বলন্ত সমস্যা হৈছে ড্ৰাগছ আসক্তি নহয় জানো গতিকে লাহে লাহে কি হৈছে আমাৰ নৱ প্ৰজন্ম একেবাৰে ধ্বংসৰ পথলৈ গৈ আছে লগতে সমাজখনকো একেবাৰে লেতেৰা কৰিছে বুলিয়ে কৈছো সহজ ভাষাত গতিকে এই সম্পৰ্কে অলপ ক'ব নেকি আপোনালোকৰ বিভাগটোৱে কি ধৰণে এই ক্ষেত্ৰত কাম কৰি আছে বা কি ধৰণৰ পদক্ষেপ হাতত লৈছে প্ৰশ্নটো অতি সঠিক আৰু সময় উপযোগী হৈছে আমাৰ ডাইৰেক্টৰেটৰ আণ্ডাৰত আমাৰ এণ্টি ড্ৰাগ আৰু কাউঞ্চিল অসমীয়াত আমাক ৰাজ্যিক নিচাযুক্ত আৰু মাদক দ্ৰব্য নিবাৰণী পৰিষদ পৰিষদ এখন আছে তেখেতসকলে এক্সক্লুচিভলি এই ড্ৰাগছৰ ওপৰতে কাম কৰে তাৰোপৰি আমিও আমাৰ ছাপৰ্ট ছিষ্টেমটো আছে গতিকে আপোনাক সকলোৱে জানে যে দ্ৰুতগতিত ড্ৰাগ সেৱনৰ মাত্ৰাটো বাঢ়ি আহিছে বিভিন্ন লোকৰ ড্ৰাগ সেৱনৰ প্ৰতি আসক্তি বাঢ়িছে আৰু এইটো ভয়াৱহ সমস্যা হিচাপে এটা সামাজিক ব্যাধিলৈ এইটো ৰূপান্তৰিত হৈছে গতিকে ইয়াক যদি আমি যথোপযুক্তভাৱে আমি ইয়াক টেকেল কৰিব নোৱাৰোঁ তেতিয়াহ'লে হয়তো আমাৰ হাতৰ পৰা ওলাই যাব এই সমস্যা গতিকে বিভিন্ন ধৰণৰ ব্যৱস্থা হাতত লোৱা হৈছে এই সম্পৰ্কত যেনে ধৰক আমি সাধাৰণতে প্ৰথমতে ক'ব গ'লে চাৰিটা ষ্টেপছ আছে ড্ৰাগছৰ ক্ষেত্ৰত বা নিচা ক্ষেত্ৰত বা যিটো ড্ৰাগছ মেনেজ যিটো বাঢ়ি গৈছে তাৰ ক্ষেত্ৰত প্ৰথমতে হ'ল ছাপ্লাই ৰিডাকশ্যন যিটো আমাৰ আৰক্ষী বিভাগে সাধাৰণতে এইটো মুখ্য ভূমিকা লয় যে চিজ কৰে তেওঁলোকে জব্দ কৰে ড্ৰাগছ আৰু সেই ক্ষেত্ৰত অভিলেখ সংখ্যক ড্ৰাগছ জব্দ হৈছে যোৱা দুটা বছৰত আৰু সেইকাৰণে মই অসম আৰক্ষীক মোৰ অন্তৰৰ পৰা ধন্যবাদ জনাইছোঁ যে তেখেতসকলে মেজৰ ষ্টেপটো লৈয়ে লৈছোঁ ইতিমধ্যে দ্বিতীয়তে আমাৰ যিটো ষ্টেপ হ'ল সেইটো ষ্টেপ হ'ল আমাৰ ড্ৰাগছ ডিমাণ্ড ৰিডাকশ্যন বা হাৰ্ম ৰিডাকশ্যন এইটো ক্ষেত্ৰত আমাৰ কৌৰকৰণীয় যথেষ্ট আছে যে আমি কেনেকৈ প্ৰিভেণ্টিভ মেজাৰো কেনেকৈ এৱাৰ কৰিব পাৰোঁ কেনেকৈ অভিভাৱকসকলক এই সম্পৰ্কে ডাঙৰ সমস্যা এইটো আমাৰ ফোন কল এটি আহিছে আমি ধৰি লৈছো হেল্ল' আপুনি কোনে কৈছে আৰু আপোনাৰ প্ৰশ্নটি আমাক জনাওক হেল্ল' হয় মই বিকাশ শৰ্মাই কৈছিলো হয় শৰ্মা ডাঙৰীয়া আপোনাৰ প্ৰশ্নটি কওক হেল্ল' হয় আপোনাৰ অসমত যিমান ড্ৰাগছ এডিক্টেড আছে তেওঁলোকৰ কাৰণে ড্ৰাগছ হেভিটেড চেণ্টাৰ যিবিলাক আছে সেইবিলাকৰ চৰকাৰীভাৱে কিমানখন আছে আৰু যিমানখিনি ড্ৰাগছ এডিক্টেড তেতিয়া ইমান বেছি হৈছে হয় আমাৰ ড্ৰাগছ মানে চেণ্টাৰবিলাক এতিয়া চাফিচিয়েণ্ট নে আৰু চৰকাৰীভাৱে ড্ৰাগছ ৰেগুলেশ্যন চেণ্টাৰ কিমান আছে সেইটো জানিব বিচাৰিছো ধন্যবাদ সুন্দৰ প্ৰশ্নটি কৰিছে ধন্যবাদ সভৰীয়া আমাৰ আমাৰ যিটো ক'লোঁ ৰাজ্যিক নিচাযুক্ত আৰু মাদক দ্ৰব্য নিবাৰণে অৰ্থাৎ অসম চৰকাৰৰ তৰফৰ পৰা আমাৰ প্ৰথম পৰ্যায়ত ছটা আমাৰ ৰিহেবিলিটেশ্যন বা পুনৰ সংস্থাপন বা নিচামুক্তি কেন্দ্ৰ আছে আৰু তাৰ উপৰিও আমাৰ যিবিলাক ব্যক্তিগত খণ্ডটো আমাৰ যথেষ্ট আছে এশ এশৰ ওপৰত আছে আমাৰ গোটেই অসমৰ ভিতৰত গতিকে প্ৰত্যেকে নিজৰ নিজৰ কৰ্তব্য বা দায়িত্ব কৰি আছে আৰু সেই সম্পৰ্কত চৰকাৰে ব্যৱস্থা লৈছে আৰু তেওঁলোকক কিছু নিৰ্দেশনা দিয়া হৈছে আৰু আমাৰ এখন ষ্টেণ্ডাৰ্ড অপাৰেটিং প্ৰচিডিঅ'ৰ এটা বনোৱা হৈ এতিয়া শেষ পৰ্যায়ত আছে বিভিন্ন বিভাগৰ ভিউজ বা মতামত অহাৰ পিছত আমি সেইখন কেবিনেটৰ প্লেচ কৰি আমি আইনগত বৈধতাই আমি প্ৰদান কৰিব পাৰিম হয় আপুনি এই চাৰিটা পৰ্যায়ৰ কথা কৈ আছিলে আমাৰ ড্ৰাগছ সম্পৰ্কে যিহেতু পুলিচসকলে আমাৰ আৰক্ষীসকলেও বিশেষভাৱে ইয়াতে ভূমিকা গ্ৰহণ কৰি আছে কিন্তু কথা হ'ল যে এটি শিশু ড্ৰাগছ আসক্ত হৈছে নে নাই পৰিয়ালটোৱে গম পাব কি ধৰণে ধৰা পেলাব সঠিক প্ৰশ্ন কৰিছে আপুনি আমি কিছুমান চালচলন বা তেওঁলোকৰ ব্যৱহাৰ ল'ৰা ছোৱালীৰ ব্যৱহাৰ তেওঁলোকৰ পৰা আমি কিছু আমি উমান পাব পাৰোঁ যে কি কাৰণে তেওঁলোকে তেওঁলোকে দাগ আসক্ত হৈছে নে বা মুখৰ ধৰাৰ পৰা আঁতৰি গৈছে নেকি সাধাৰণতে যিবিলাকে দাগ আসক্ত ল'ৰা ছোৱালীবিলাকে সাধাৰণতে ৰুমৰ ভিতৰত বহুত সময় আৱদ্ধ কৰি থাকে যদি বেছি সময় আছে নেকি বা পাৰ্চনেল হাইজিন গা ধোৱা নাই বা কিছুমান কাম কৰা নাই যিটো হাইজিন পাৰ্চনেল হাইজিন মেইনটেইন কৰিব লাগে সেইখিনি কৰা নাই বা তেখেতৰ কি বুলি কয় অকলশৰে থাকিবলৈ বিচাৰে ঠিক তেনেকুৱা ধৰণৰ যদি আৰু কথা বতৰা কম কৰে আইচলেশ্যনটো বেছি কৰে অকণমান ডিপ্ৰেশ্যনত গৈছে তেনেকুৱা ধৰণৰ যদি ল'ৰা ছোৱালী কলেজত পঢ়া ল'ৰা ছোৱালী বা স্কুলত বা বিশ্ববিদ্যালয়ত যদি তেনেকৈ থাকে তেতিয়া অভিভাৱকসকলে এইটো সন্দেহ কৰিব পাৰে আৰু তাৰ কাৰণে বৰ বেছি ডাঙৰ কথা নহয় চিকিৎসকৰ মতে ব্লাড বা ইউৰিন টেষ্ট কৰিলে গম পোৱা যাব যে তেওঁ ড্ৰাগছ লয় নে নলয় আৰু যদি লয় তেতিয়াহ'লে তাৰ পৰা তাৰ কেনেকৈ তাক শুধৰণি কৰিব পাৰি কেনেকৈ চিকিৎসা প্ৰদান কৰিব পাৰি তাৰ কাৰণে ব্যৱস্থা কথা যে ক'লে বা চিকিৎসাৰ কথা যে ক'লে কি ধৰণে ইয়াৰ চিকিৎসা পদ্ধতি কৰা হয় আপুনি জনাব নেকি অলপ ইয়াৰ চিকিৎসা পদ্ধতি মতে ইয়াত ড্ৰাগছ বুলি ক'লে পৰিসৰটো বহুত বহল এলকহল ল'লেও বা মদ খালেও সি ড্ৰাগছ হয় বা যিবিলাক অপিয়ড আছে ধৰক আপোনাৰ ককিন আছে বা গাঞ্জা আছে বা আজিকালি বিভিন্ন ধৰণৰ টেবলেট আছে মাদক দ্ৰব্য ক্ষেত্ৰত এইবিলাক যদি লয় তাক প্ৰত্যেকৰে চিকিৎসা পদ্ধতিটো বেলেগ বেলেগ হয় ধন্যবাদ আহিছো চাহু ডাঙৰীয়াৰ ওচৰলৈ চাহু ডাঙৰীয়া আপোনাৰ পৰা জানিবলৈ বিচাৰিছো যে মানসিক ৰোগগ্ৰস্ত আৰু মানসিক বাধাগ্ৰস্ত এই দুটাৰ মাজত পাৰ্থক্যটো কি সাধাৰণতে আমি একেটা বুলিয়ে ভাবোঁ অলপ বুজাই ক'ব নেকি মেণ্টেলি ইল মেণ্টেলি ৰিটাৰ্ডেড এইবিলাক দুটা বস্তু বেলেগ বেলেগ হয় আৰু ধৰক কোনোবা জন্মৰ পৰা কিবা এটা থাকে আৰু তাক আমি হয়তো মেনেজ কৰিব লাগিব তেতিয়া লাইফ ষ্টাইলটো মেনেজ কৰি পেলাই তেনেকুৱা তেওঁক আমি ছচাইটিত যিজন নৰ্মেল এটা লাইফ লীড কৰিব পাৰে বা নিয়াৰ নৰ্মেল লাইফ লীড কৰিব পাৰে তেনেকুৱা আমি যিবিলাক আমাৰ মেণ্টেল ৰিটাৰ্ডেশ্যনৰ কেছত থাকে তেওঁলোকক আমি এনেকুৱা কৰোঁ আৰু কিছুমান ব্যক্তি মেণ্টেলি কেতিয়াবা কিবা এটা নিউৰন বা অন্য কিবা কাৰণত তেনেকুৱা প্ৰব্লেম হ'লে তেতিয়া মেণ্টেলি যদি ইল হৈ যায় তাৰ কাৰণে বিশেষভাৱে চিকিৎসা কৰি পেলাই তেওঁক আকৌ নৰ্মেল আনিবলগীয়া হয় আৰু যেতিয়া এনেকুৱা মানুহবিলাকক আমি ট্ৰিটমেণ্ট দিওঁ বা ৰিহেবিলিটেট কৰাৰ চেষ্টা কৰোঁ তেতিয়া আমি তেওঁলোকক ডাইৰেক্টলি চচাইটিত আকৌ ইণ্টিগ্ৰেট কৰি দিব নোৱাৰো তাৰ কাৰণে আমাৰ হোম আছে কিছুমান

তেখেতসকলক লৈ কি ধৰণৰ পদক্ষেপ গ্ৰহণ কৰিছে বা তেখেতসকলৰ সৰ্বতো প্ৰকাৰৰ উন্নতিৰ বাবে হওক বিভিন্ন সমস্যাৰ বাবে হওক কি কি ধৰণৰ সুবিধা আপোনালোকৰ এই বিভাগটোত আছে তৃতীয় লিংগ বুলি ক'লে এইটো এইটো এই ক্ষেত্ৰত ইয়াক মেনেজ কৰাৰ ক্ষেত্ৰত আমাৰ এখন কেন্দ্ৰীয় আইন আছে আৰু আপোনাক জনাই মই সুখী হ'ম যে আমাৰ ষ্টেট পলিচি এটাও ইতিমধ্যে বাইছ চনত এইটো হয় একৈশ বাইশত আমাৰ এইটো ট্ৰেঞ্জেণ্ডাৰসকলক লৈ অৰ্থাৎ তৃতীয় লিংগৰ লোকসকলক লৈ আমাৰ এটা পলিচিও আমাৰ প্ৰৱৰ্তন কৰা হৈছে ইতিমধ্যে আমাৰ তিনিবছৰ সম্পূৰ্ণ হৈ গৈছে কাৰণে আমাৰ যিটো ষ্টেট লেভেল ট্ৰেন্সজেণ্ডাৰ কমিটি থাকে সেইখনো আমাৰ ইতিমধ্যে গঠন হৈছে ফাৰ্ষ্ট চিটিং আমাৰ হৈ গৈছে তেখেতসকলৰ স্মাইলৰ স্মাইল বুলি এটা প্ৰগ্ৰেম আছে সেই স্মাইল প্ৰগ্ৰেমৰ দ্বাৰাও তেখেতসকলক সা সুবিধাসমূহ দিব পাৰে তাতকৈ ডাঙৰ কথা হ'ল যে আমাৰ অতি দুখ লগা ধৰণে আমাৰ যিটো আইডেণ্টিটি কাৰ্ড দিয়া হয় ট্ৰেঞ্জেণ্ডাৰৰ ক্ষেত্ৰত খুব কম এসমান আছে আমাৰ মাত্ৰ আমি বিভিন্ন ক্ষেত্ৰত বিভিন্ন পৰিসৰত আমি ইতিমধ্যে আলোচনা কৰিছোঁ সজাগতা কৰিছোঁ যে তেখেতসকলে পৰ্টেলত আইডেণ্টিটি কাৰ্ডখন নল'লে এটা সামূহিক প্ৰচেষ্টা লোৱা বা পৰিকল্পনা লোৱাৰ ক্ষেত্ৰত বহুত অসুবিধা আহি পৰে গতিকে এই ক্ষেত্ৰত তেখেতসকলক মই এই আমাৰ দূৰদৰ্শনৰ জৰিয়তে গোটেই দৰ্শকবিন্দ অনুৰোধ জনাইছোঁ যে তেখেতসকলৰ নিজৰ বা তেখেতসকলৰ চিনাকি কোনোবা যদি তৃতীয় লিংগৰ ব্যক্তি আছে তেখেতসকলে যাতে আইডেণ্টিটি কাৰ্ডখন লোৱাৰ কাৰণে ব্যৱস্থা কৰে ইয়াৰ কাৰণে এটা চেণ্ট্ৰেল পৰ্টেল আছে এই পৰ্টেলৰ থ্ৰু দি লগে লগে সংশ্লিষ্ট ডিষ্ট্ৰিকলৈকে গুচি যাব আৰু ডিষ্ট্ৰিক্টৰ ফালৰ পৰা এইটো আইডেণ্টিটি কাৰ্ডখন প্ৰদান কৰা হয় চাহ ডাঙৰীয়া মই শুনিবলৈ পাইছোঁ যে বিশেষভাৱে সক্ষম লোকৰ এখন অধিকাৰ আইন আছে এই অধিকাৰ আইনখনৰ বিষয়ে অলপ ক'ব নেকি ইয়াত হয় যেনেকুৱা ট্ৰান্সজেণ্ডাৰৰ কাৰণে এটা প'ৰ্টেল আছে যাৰ জৰিয়তে যিমান আমাৰ ট্ৰাঞ্চজেণ্ডাৰ ব্যক্তিসকল আছে তেওঁলোকে যে নিজক তাতে ৰেজিষ্টাৰ কৰি পেলাই আইডেণ্টিটি কাৰ্ড ল'ব তেতিয়া আমি প্ৰগ্ৰামটো কৰিব পাৰোঁ তেনেকুৱা পি ডাব্লিউ ডিৰ কাৰণে যিটো আপুনি কৈছে ৰাইট উইথ ৰাইট পাৰ্চন উইথ ডিচেবিলিটি সেই তেওঁলোকৰ কাৰণেও আমাৰ এটা প'ৰ্টেল আছে য'ত নেকি সকলো পাৰ্চন উইথ ডিচেবিলিটি দিব্যাংগ ৰেজিষ্টাৰ কৰি পেলাই तुम्हें एट डि आई डी कार्ड बीमें कह यूनिक डिसेबिलिटी कार्ड

আজিলৈ আহিছো নমস্কাৰ নমস্কাৰ